নমস্কাৰ স্বাগতম জনাইছো নিউজ কেনলৰ ষ্টুডিঅ'ৰ পৰা অস্মিতা অসমৰ উপস্থিত আই অসমীৰ সুযোগ্য সন্তান লাভলীনা বৰগোহাঁই অলিম্পিকত পদক লাভ কৰি প্ৰথমবাৰৰ বাবে অসমত উপস্থিত হ'ল লাভলীনা বৰঝাৰ বিমানবন্দৰত লাভলীনাক আদৰণি জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিমানবন্দৰৰ পৰা মুখ্যমন্ত্ৰী আৰু ক্ৰীড়া মন্ত্ৰী বিমল বৰা আদৰি আনিলে লাভলীনাক বৰঝাৰ পৰা বিশেষ চাৰ্টাৰ বাছেৰে তাজ বিমানত উপস্থিত হ'ল লাভলীনা বিয়লি 3 বজাত ৰাজ্য চৰকাৰৰ উদ্যোগত কলাক্ষেত্ৰত অনুষ্ঠিত সম্বৰ্ধনা অনুষ্ঠানত অংশ ল'ব লাভলীনাই কলাক্ষেত্ৰৰ আটক ধুনীয়াকৈ সজোৱা হৈছে মঞ্চৰ লগতে পেণ্ডেল সন্ধিয়া 6 বজাত ৰাজভৱনত লাভলীনাক সম্বৰ্ধনা জনাব ৰাজ্যপাল জগদীশ মুখীয়ে নিশা লাভলীনাৰ সৈতে নৈশ আহাৰ গ্ৰহণ কৰিব অসমৰ বক্সিং সংস্থাৰ কৰ্মকৰ্তাসকলে শুকুৰবাৰে সংবাদ মাধ্যমক সম্বোধন কৰি পুনৰ নতুন দিল্লীলৈ উভতি যাব লাভলীনা বৰগোহাঁই বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে লাভলীনাক এনেদৰে আদৰি আনিছে সকলোৱে বিশ্বমুখৰ পৰিৱেশ বিমানবন্দৰত দেখিবলৈ পোৱা গৈছে আৰু তেওঁক আদৰিবলৈও ইতিমধ্যে বহুসংখ্যক শুভাকাংক্ষী আৰু গুণমুগ্ধৰ আগমন ঘটা পৰিলক্ষিত হৈছে এবছৰে হ'ব হ'ল আহি আজি পাইছোহি আৰু অসমৰ সকলোৱে মোক ৱেলকাম কৰিবৰ কাৰণে এনেদৰে আহিছে মোৰ বহুত বেছি ভাল লাগিছে মোৰ আৰু শব্দ নাই কেনেদৰে কওঁ মই দুখী যে মই গ'ল্ড মেডেল লৈ আহিব নোৱাৰিলো আপোনালোকে সকলোৰে আশীৰ্বাদতে গোটেই অসমবাসীৰ আশীৰ্বাদতে মই আজি মেডেল ল'বলৈ সক্ষম হ'লোঁ কিন্তু মই দুখী যে মই মেডেল গ'ল্ড মেডেল লৈ আহিব নোৱাৰিলোঁ মই আগন্তুক সময়তো বহুত মন গৈছে প্ৰথমে গোটেই অসমবাসীক লগ কৰিব মন আছিলে আজি সকলোকে এনেদৰে লগ পায় তাৰপিছতে ঘৰত গৈ মা দেউতাকক জোৰ চে কৰিব মন আছে আৰু